নমস্কাৰ বন্ধুসকল, ব্ৰাদাৰ্ছ পিগাৰ্ড এণ্ড কাল্টিভেশ্যন চেনেলটোলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি ভিডিঅ'ৰ জৰিয়তে ঘৰুৱাভাৱে আমি কেনেকৈ গ্ৰ'ৱাৰ দানা প্ৰস্তুত কৰিব পাৰোঁ সেই বিষয়ে অকণমান আলোচনা কৰিম। আৰু কি কি ইনগ্ৰিডিয়েণ্ট আমাক কিমান পৰিমাণে লাগিব সেইখিনি মই আপোনালোকক থুলমূলকৈ দেখুৱাম। এই হিচাপত যদি আপোনালোকে ইনগ্ৰিডিয়েণ্টবিলাক মিলাই বা মেটেৰিয়েলবিলাক আপোনালোকে যোগাৰ কৰি পেলাই দানাত মিলাই, তেতিয়াহ'লে আপোনালোকৰ দানাটো খুব এটা ভাল নিউট্ৰিশ্যন ভেলু থকা দানা প্ৰস্তুত হৈ উঠিব। তো সেইকাৰণে মই আপোনালোকক অকণমান দেখুৱাম। সেই হিচাপতে আপোনালোকে মিলাব আৰু কিমান পৰিমাণে মিলাব সেইখিনি দেখুৱাম এতিয়া। আৰু ভিডিঅ'টো আৰম্ভ কৰিব যোৱাৰ আগতে মই এটা কথা আপোনালোকক কৈ লৈছোঁ। বৰ্তমান সময়ত আপোনালোকে মাকৈ 20 টকা 25 টকাৰ কমত গোটা মাকৈয়ে নাপায়, দাম বাঢ়িছে। ঠাই লৈ পেলাই দেই, আমাৰ তাততো এতিয়াও আপোনাৰ 17 টকা 18 টকাত আপোনাৰ ধুনীয়াকৈ গুড়া মাকৈ পোৱা যায়, গুড়ি মাকৈ পোৱা যায়। কিন্তু ঠাই লৈ পেলাই মাকৈৰ দামো বহুত বেছি, বহুত ডিফাৰেঞ্চ আছে। আৰু চয়া ডিঅ'চিটোতো বহুত বেছি হৈ গ'ল। 5-6 মাহৰ ভিতৰত আপোনাৰ ডাবুল বাঢ়ি গ'ল, ডাবুলতকৈ বেছি বাঢ়ি গ'ল। 5-6 মাহৰ আগতে যিটো চয়া ডিঅ'চিৰ দাম প্ৰায় 40 টকাৰ বা 45 টকাৰ ভিতৰত আছিলে, সেই চয়া ডিঅ'চিটো গৈ এতিয়া 85 to 90 ৰুপিজ পাৰ কেজি হৈ গৈছে। বহুত বেছি দাম হৈ গৈছে। আৰু সেই চয়া ডিঅ'চিটো মিলাই পেলাই আপোনালোকে দানা কেনেকৈ বনাব? ঘৰুৱাভাৱে বনালেও আপোনাৰ কমাৰ্চিয়েল ফিটৰ সমানে যাব। তথাপিও যদি আমি চয়া ডিঅ'চিৰ ঠাইত শুকান মাছৰ গুড়ি বা বন মিল, যিটো হাৰ্ডি, জীৱ জন্তুৰ হাৰ্ডিৰ পাউডাৰ হয়, সেই পাউডাৰটো অকণমান কমত পোৱা যায়, সেইটো যদি আমি দানাত এড কৰিব পাৰোঁ, তেতিয়াহ'লে আমাৰ যিটো চয়া ডিঅ'চিৰ দামটো যিটো 85 to 90 ৰুপিজ, সেইখিনি অকণমান কমিব। আৰু বাকীখিনি বস্তু আপোনাৰ একেই, অকণমান 10-15 টকা এটা বঢ়াটো বেলেগ কথা। কিন্তু আপোনাৰ 40 টকাৰ পৰা 90 টকা গ'লেতো আপোনাৰ বহুত বেছি পাৰ কেজি পৰি যায়, বাঢ়ি যায়। কিন্তু বাকী বস্তুবিলাক আপোনালোকে সেই দামতে পাব, অকণমান ইফাল সিফাল হ'ব পাৰে। কিন্তু মাকৈ এতিয়া পাবলৈ নাই। এতিয়া হৈছে মাকৈৰ ডাল ছিজন। এই সময়ত আপোনালোকে মাকৈ কিনিলে বহুত বেছি দাম দি পেলাই কিনিব লাগিব। সেইকাৰণে যদি পাৰে আপোনালোকে ছিজনত মাকৈটো অকণমান ষ্টক কৰি ৰাখিব কিনি পেলাই। কিন্তু সৰু সুৰা গাহৰি পালকৰ কাৰণেতো সেয়া সম্ভৱ নহয়। তো ইয়াতে মই আপোনালোকক দেখুৱাম কিমানখিনি আপোনালোকে মেটেৰিয়েল মিলাব। প্ৰথমতে আমাক লাগিব মাকৈ। মই ইয়াতে মাকৈ আপোনাক 60 কেজি ধৰিছোঁ। আৰু চয়া ডিঅ'চি আপোনাৰ 10 পৰা 15 কেজিৰ ভিতৰত দিব লাগে। 15% আপোনাৰ প্ৰটিনৰ পাৰ্চেণ্টটো থাকিব লাগে। যিটো চয়া ডিঅ'চিটো আপুনি 10 কিলো দিয়ে, তাৰপিছত আপোনালোকে শুকান মাছৰ গুড়ি যদি পায় বা বাদামৰ খলিহ যদি পায় আৰু যদি বন মিল পায়, তেনেকৈ আপোনালোকে চয়া ডিঅ'চিৰ প্ৰাইচটো অকণমান কমাব পাৰিব। তো ইয়াতে মই চয়া ডিঅ'চি 15 কেজি ধৰিছোঁ। উইদিন ব্ৰেকেট আপোনালোকে ইয়াতে ৰাখি থৈ দিব পাৰে শুকান মাছৰ গুড়ি বা বাদামৰ খলিহ, নতুবা বন মিল বন মিলটো MBM বুলি কয়, সেই পাউডাৰটো আপোনালোকে ইয়াতে এড কৰিব পাৰে যদিহে আপোনাৰ এভেইলেবল হয়। তাৰপিছত আমাক 3 নম্বৰত লাগিব ৰাইচ পলিচ। মই ইয়াতে অলপ বেছি ধৰিছোঁ, কাৰণ মাকৈৰ দামটো বেছি, সেইকাৰণে মই ৰাইচ পলিচৰ দামটো অকণমান কম পায়। ইয়াতে 16 কেজি এড কৰিছোঁ। যদি মাকৈটো আপোনালোকে কমত পায়, তেতিয়াহ'লে 65 কেজি কৰি দিব আপুনি মাকৈটো, আৰু ৰাইচ পলিচটো আপুনি 10 কেজি to 12 কেজিৰ ভিতৰত কৰি দিব। তাৰপিছত আহিল ৰাইচ ব্ৰানৰ জেগাত ঘেঁহুটো অসমীয়াত কি কয় জানো, ময়ো ভালকৈ নাজানো। সেইটো আপোনালোকে ইয়াতে 5 কিলো এড কৰিব। যদি ৰাইচ ব্ৰান পায়, ৰাইচ ব্ৰানটো 5 কিলো এড কৰিব। মানে ঘেঁহুৰ 5 কিলো যদি আপুনি এভেইলেবল পায়, 5 কিলো এড কৰিব। দুয়োটাৰ মাজত এটা অপশ্যন ৰাখিছোঁ মই, দুয়োটাৰ ভিতৰত এটা আপুনি এড কৰিব পাৰে। তাৰপিছত আমাক লাগিব মিনাৰেল মিক্সাৰ 2 কিলো লাগিব। আপোনালোকে যি কোম্পানীৰে দিয়ে 2 কিলো আপোনালোকে দিব। তাৰপিছত আমাক লাগিব
টক্সিন বাইণ্ডাৰটো মই ইয়াতে 100 গ্ৰাম ধৰিছোঁ। তাৰপিছত টেট্ৰাচাইক্লিন পাউডাৰ 100 গ্ৰাম, লেইচিন 100 গ্ৰাম, নিমখ 1 কিলো। এইখিনি বস্তু আপোনালোকে মিলাই পেলাই ধুনীয়াকৈ গ্ৰ'ৱাৰ দানা এটা প্ৰস্তুত কৰি ল'ব পাৰিব। আৰু আপোনালোকতো আগৰ ভিডিঅ'টোতো মই কৈছিলোঁ আপোনালোকক যে DCP ডাই কেলছিয়াম ফছফেট, সেই পাউডাৰটো যদি আপোনালোকে কেলছিয়ামৰ পাউডাৰটো যদি আপোনালোকে পায় তেতিয়াহ'লে 1 কিলো ইয়াতে এড কৰিব। প্ৰাইচটো কিমান এতিয়ালৈকে ঠিক ধৰিব পৰা নাই। যদি দাম বেছি হয় তেতিয়াহ'লে আপোনালোকে পৰিমাণটো কমাই দিব, কিন্তু কেলছিয়ামটো আপোনালোকে পাৰিলে দিবই দিব, কাৰণ কেলছিয়াম আৰু প্ৰটিনৰ মাত্ৰাটো আপোনাৰ গ্ৰ'য়িং ষ্টেজত লাগে। প্ৰটিনটো আপোনাৰ মাচলটো মজবুত কৰাত সহায় কৰে, আৰু কেলছিয়ামটোতো আপোনালোকে জানে, কেলছিয়ামটো হাৰ্ডিৰ মজবুত কৰাৰ কাৰণে, লগতে হাৰ্ডিটো বাঢ়িবৰ কাৰণে, ষ্ট্ৰং কৰিবৰ কাৰণে কেলছিয়ামৰ প্ৰয়োজন হয়। তো এই দুটা বস্তু আপোনালোকৰ বহুত বেছি ইম্পৰ্টেণ্ট দানাত। কেলছিয়ামৰ অভাৱৰ কাৰণে বহুতৰে মই এটা সমস্যা দেখিবলৈ পাওঁ, আৰু সেই সমস্যাটো হৈছে যে গাহৰিটো ডাঙৰ হোৱাৰ পিছত পাছ ভৰি বা আগ ভৰিটো কাম নোহোৱা হয়, মানে দুৰ্বল হয়, উঠিব নোৱাৰা হয়, আৰু বহুত বেছি ৱেট হ'লেতো বহুত বেছি সমস্যা আহে। সেইকাৰণে গ্ৰ'য়িং ষ্টেজত ষ্টাৰ্টাৰ আৰু গ্ৰ'ৱাৰ ফিডত যদি আমি কেলছিয়ামৰ পৰিমাণটো বা কেলছিয়ামৰ যিখিনি প্ৰয়োজন সেইখিনি পূৰাব পাৰোঁ, তেতিয়াহ'লে এনেকুৱা ধৰণৰ সমস্যাবোৰ আমি আগলৈ গৈ দেখিবলৈ নাপাওঁ। কিন্তু আমি সেইখিনি গ্ৰ'য়িং ষ্টেজতে মেনেজ কৰিব লাগিব, বা গ্ৰ'য়িং ষ্টেজতে আমি দানাৰ লগত মিলাই পেলাই খুৱাব পাৰিব লাগিব। তেতিয়াহে আমাৰ হাৰ্ডিবিলাক মজবুত হ'ব, আৰু যিমান ওজন হ'লেও আমাৰ গাহৰিজনীয়ে বা গাহৰিটোৱে কোনো ধৰণৰ সমস্যা নাপাব। চয়া ডিঅ'চি আৰু মাকৈৰ প্ৰাইচটো চাই পেলাই মই আপোনালোকক এটা কথা ক'ব বিচাৰোঁ, আপোনালোকে বৰ্তমান সময়ত নিজে বনোৱা দানাতকৈ কমাৰ্চিয়েল ফিড খুৱাই পেলাই আপোনালোকৰ ফাৰ্মখন আগুৱাই লৈ যাওক। যেতিয়া আপোনাৰ চয়া ডিঅ'চি আৰু মাকৈৰ প্ৰাইচটো কমি আহিব, তেতিয়া আপোনালোকে নিজে দানা প্ৰস্তুত কৰি পেলাই নিজৰ গাহৰিক খুৱাব পাৰিব। আৰু যিসকলে 1800-1900 টকাত গ্ৰ'ৱাৰ দানা ক্ৰয় কৰি আছে, তেওঁলোকে এই ধৰণে বনাই পেলাই বহুত পইচা ৰাহি কৰিব পাৰিব। কাৰণ যিটো দানা আমি 3200-3300 টকাত কুইণ্টেল লৈ আছোঁ, বহুতে সেই দানাকে 3700-3800 টকাত কুইণ্টেল লৈ পেলাই খুৱাই আছে। তো সেই হিচাপত মই যিখিনি আপোনালোকক দেখুৱালোঁ, সেইখিনি দানা যদি আপোনালোকে মিলাই পেলাই খুৱাব পাৰে, তেতিয়াহ'লেতো আপোনাৰ পাৰ কেজি 5 টকা 6 টকাকৈ ৰাহি হ'ব। যদি 500 টকা পাৰ কেজি ৰাহি কৰিব পাৰে, আপোনাৰ কুইণ্টেলত 500 টকা বা 600 টকা, আৰু আপোনাৰ মাহেকত যদি 10 কুইণ্টেল দানা আপোনাক লাগে, 10 কুইণ্টেল প্ৰয়োজন হয় ফাৰ্মত, তো তেতিয়াহ'লে আপোনাৰ মান্থত আপোনাৰ 5000-6000 টকা ৰাহি হ'ব। তো সেই হিচাপত চাওক আপোনালোকে বছৰত কিমান ৰাহি কৰিব পাৰিব। তো তেনেকৈ যদি আমি ভাবোঁ, তেতিয়াহে আমি ব্যৱসায়ত লাভৱান হ'ব পাৰিম, বা ব্যৱসায়ত আমি প্ৰফিট কৰিব পাৰিম। 5 টকাকৈ ৰাহি মানে বহুত ৰাহি। তো যিসকলে গ্ৰ'ৱাৰ দানাটো 3700-3800 টকাত কিনি আছে, তেওঁলোকক মই কৈছোঁ আপোনালোকে এনেকৈ মিলালেও আপোনাৰ পাৰ বেগত 500 টকা 600 টকা ৰাহি হ'ব। আৰু যিসকলে কমাৰ্চিয়েল ফিড লগতে ফাৰ্মখন চলাই আছে, তেওঁলোকক মই দানাৰ পৰিমাণটো বা দানাৰ প্ৰাইচটো কমাবলৈ এটা ফৰ্মুলা দিওঁ আপোনালোকক। মই আগৰ ভিডিঅ'বিলাকতো দিছিলোঁ আপোনালোকক। ৰাইচ পলিচটো আপোনালোকে ধুনীয়াকৈ মিলাব পাৰে। মানে 100 কেজিত আপোনালোকে 10-15% মিলাব পাৰে, মানে কি 10-ৰ পৰা 15 কেজি আপোনালোকে ধুনীয়াকৈ ৰাইচ পলিচটো মিলাব পাৰে। আৰু মাইকী গাহৰি খোৱালে আপোনালোকে ব্ৰিডাৰ ফিডৰ লগত ৰাইচ পলিচটো মিলাব পাৰে। কিন্তু আপোনালোকে যেতিয়া ছাৰ্ভিচ দিব, ছাৰ্ভিচ দিয়াৰ পিছত 21 দিন পিছত যদি হিট নাহে, আৰু 10-15 দিন চাই পেলাই আপোনালোকে এই ৰাইচ পলিচটো দিব। তাৰ আগতে আপোনালোকে নিদিব। কিবা কাৰণত ফেটছ যদি জমা হয়, তেতিয়াহ'লে সমস্যা আহিব পাৰে। কিবা কাৰণত আপোনালোকৰ ছাৰ্ভিচটো ছাকচেছ নহ'লে আপোনাৰ ফেটছ আহিব পাৰে। সেই ফেটছটো যদি জমা হয়, আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে। সেইকাৰণে আপোনালোকে ছাৰ্ভিচটো দিয়াৰ 21 দিন পিছত যদি আপোনালোকে গম পায় যে আপোনাৰ মাইকী গাহৰিজনী ছাৰ্ভিচ ক্ৰচিং কৰাটো ছাকচেছ হৈছে, আৰু কমচে কম 10-15 দিন আপোনালোকে ৱেইট কৰি পেলাই নেক্সট আপোনালোকৰ 15 দিন পিছত ৰাইচ পলিচটো আপোনালোকৰ দানাৰ লগত ধুনীয়াকৈ মিলাই দিব পাৰে। তো এনেকৈ আপোনালোকে কমাৰ্চিয়েল ফিডৰ প্ৰাইচটো কমাব পাৰিব। মাকৈটো আপোনালোকে কোনো পথ্যে দিব নোৱাৰে। 25 টকা যদি কেজি আপোনালোকে গোটা মাকৈ কিনিব লাগে, সেইখিনি গুড়া কৰোঁতে আপোনাৰ মোটামুটি 28 টকাৰ পৰা 30 টকা পৰি যাব। সেই মাকৈ আপোনালোকে মিলাই দি পেলাই দিব নোৱাৰিব।
তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় বুজি পাইছে আৰু যদি কিবা জানিবলগীয়া থাকে বা সুধিবলগীয়া থাকে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে